ত' হেল্ল' ফ্ৰেণ্ডছ মোৰ চেনেল ছাক্সেছ আছামলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ দুশ ত্ৰিছটা পদৰ নিযুক্তি প্ৰক্ৰিয়া বাতিল ত' এই পদকেইটা আহিছিল ডি ডাবল ইৰ ফালৰ পৰা ত' ইয়াতে গ্ৰেড ফ'ৰৰ এশ ঊনপঞ্চাছটা পদ মুকলি হৈছিল আৰু বাকী কিছুমান জুনিয়ৰ এচিষ্টেণ্ট ষ্টেটিষ্টিকেল এচিষ্টেণ্ট তাৰপিছত কম্পিউটাৰ ত' এনেকুৱা ধৰণৰ পদ মুকলি হৈছিল ত' সেই পদখিনিৰ ইতিমধ্যে নিযুক্তি প্ৰক্ৰিয়া বাতিল কৰিছে আৰু সেই সম্পৰ্কে আজি এখন বাতৰি কাকতত প্ৰকাশ পাইছে ত' মই আপোনালোকক সেই বাতৰি কাকতখন দেখুৱাব চেষ্টা কৰিছোঁ তো এইখনে হৈছে সেই বাতৰি কাকতখন তো ইয়াতে চাব পাৰে প্ৰাথমিক শিক্ষা খণ্ডৰ দুশ ত্ৰিছটা পদৰ নিযুক্তি প্ৰক্ৰিয়া বাতিল আৰু ইয়াতে ভালেখিনিও লিখিছে ত' মই গোটেইখিনি আপোনালোকক নেদেখুৱাওঁ কাৰণ ভিডিঅ'টো যথেষ্টখিনি দীঘলীয়া হ'ব যিখিনি নিযুক্তি সম্পৰ্কে লিখিছে সেইখিনি মই আপোনালোকক দেখুৱাম তো ইয়াতে চাব পাৰে আপোনালোকে প্ৰাথমিক শিক্ষা সঞ্চালকালয়ৰ দুশ ত্ৰিছটা পদৰ বাবে অনুষ্ঠিত নিযুক্তি প্ৰক্ৰিয়া বাতিল কৰিছে শৰ্মা চৰকাৰে বিগত বিজেপি চৰকাৰৰ আমলত দুহেজাৰ ঊনৈছ চনৰ আঠাইছ ফেব্ৰুৱাৰীত প্ৰাথমিক শিক্ষা সঞ্চালকালয়ে আঠত্তৰটা গ্ৰেড থ্ৰী এশ ঊনপঞ্চাছটা গ্ৰেড ফ'ৰ তিনিটা গাড়ীচালক পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰিছিল সৰ্বমুঠ ৰাজ্যৰ তিনি লাখ সাতষষ্ঠি হাজাৰ আঠশ তেৱন্ন জন নিবনুৱাই আবেদন দাখিল কৰাৰ এই নিযুক্তি প্ৰক্ৰিয়াৰ পৰীক্ষাত দুহেজাৰ ঊনৈছ চনৰ ছেপ্টেম্বৰৰ ছেপ্টেম্বৰত তিৰান্নব্বৈ হাজাৰ পাঁচশ চৌষষ্ঠিজন নিবনুৱাই অংশ লৈছিল কিন্তু তাৎপৰ্যপূৰ্ণভাৱে পৰীক্ষাৰ ফলাফল ঘোষণা কৰা নাছিল প্ৰাথমিক শিক্ষা সঞ্চালকালয়ে আনকি দুহেজাৰ বিছ চনৰ চাৰি ছেপ্টেম্বৰ আৰু দুহেজাৰ একৈছ চনৰ ন জানুৱাৰীত ৰাজ্য চৰকাৰে দুবাৰকৈ পৰীক্ষাৰ ফলাফল ঘোষণাৰ বাবে নিৰ্দেশ দিয়া সত্তেও প্ৰাথমিক শিক্ষা সঞ্চালকালয় আশ্চৰ্যজনকভাৱে পালন কৰা নাছিল এই নিৰ্দেশ ইয়াৰ বাবে চৰকাৰৰ সলনি হ'লেও একে দলৰ চৰকাৰ আহিল দিছপুৰ ক্ষমতালৈ স সলনি হ'ল মুখ্যমন্ত্ৰী পূৰ্বৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কেন্দ্ৰীয় মন্ত্ৰীসভাত অংশগ্ৰহণ কৰাৰ পিছতে এতিয়া তেওঁৰ আমোলত হোৱা এই পৰীক্ষাৰ এই পৰীক্ষাৰ সমগ্ৰ নিযুক্তি প্ৰক্ৰিয়াই দুৰ্নীতিৰ অভিযোগ বাতিল কৰি দিছে নতুন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ অন্তৰ্নিহিত কাৰণ এতিয়ালৈকে এণ্ডাগাৰত আছে কাৰণ এই কেলেংকাৰীৰ বাবে চৰকাৰে এতিয়ালৈকে প্ৰাথমিক শিক্ষা সঞ্চালকালয়ৰ কাককে দোষী সাব্যস্ত কৰি শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা নাই তো এটা বহুতে বেয়া খবৰ যিসকলে এই পৰীক্ষাটো দিছিলে তেওঁলোকৰ কাৰণে আৰু ইতিমধ্যে আমি সকলোৱে গম পাইছোঁ যে এ পি ডি চি এলৰো ঊনৈছশ পঞ্চাছটা পদৰ নিযুক্তি প্ৰক্ৰিয়া ইতিমধ্যে বাতিল কৰিছে আৰু তাৰ পিছে পিছে এই ডি ডাবল ইৰ দুশ ত্ৰিছটা পদৰ নিযুক্তি প্ৰক্ৰিয়া বাতিল কৰি দিছে আৰু সেই সম্পৰ্কে আজি এই বাতৰি কাকতখনত প্ৰকাশ পাইছে আৰু এতিয়ালৈকে কোনো ধৰণৰ অফিচিয়েলি আপডেট পোৱা নাই তো আপোনালোকে আপোনালোকৰ নিজৰ মতামতখিনি জনাই যাব আপোনালোকে যদি কিবা জনাব বিচাৰে ত' ভিডিঅ'টো এইখিনিতে সামৰিছোঁ আজিলৈ মানে জুয়েই অসম